नमस्कार स्वागतम जानाइछो आपोनाक गाउँ सहर जिलार खबरलै स्टुडियोत मय कृपांजल प्रासबंखे प्रथमटो खबर एबार मिशन आरक्षी थानार दालाल राज्यर आरक्षी थानाय थानाय भीर करिछे एटा दालालै ए पर्यन्त आरक्षी जालत पेलाइछे 242 रो अधिक दालालक आरक्षी थानात नसलिब दालाली ड्रग्स तीर माफिया डीटीओ अफिस মাটির দালালর পিছত এবার মিশন থানার দালাল এ পর্যন্ত গ্রেপ্তার 242 জনেরও অধিক মুখ্যমন্ত্রীর কঠোর নির্দেশের পিছতে তৎপর রাজ্যের আরক্ষী আমার বিভিন্ন থানার সম্মুখত এজাহার লিখা মানুষ কিছুমান বহি থাকে আর তেওঁলোকে দুখিয়া মানুষের পর পয়সা লয় বিভিন্ন সেকশন আদি জাপি দিয়ে তার ফল দুখিয়া মানুষের বহুত কষ্ট হয়ে আসছিল আৰু থানাত এটা এক প্ৰকাৰ এটা দালাল টাইপ এটা চক্ৰ গঢ়ি উঠিছিল আজি আমি 242 জন ব্যক্তি কেতিয়ালৈকে গ্ৰেপ্তাৰ কৰিছো আৰু মই ভাবো যে সেই চক্ৰটো লাহেকৈ ভাঙি যাব কালিৰ দিনটোলৈকে থানা চৌহদতে এজাহাৰ লিখি পেট প্ৰবৰ্তাইছিল এওঁলোকে চিনাকি হৈ পৰিছিল থানাখনৰ আৰক্ষীৰ কৈতেও কিন্তু মুখ্যমন্ত্রীর নির্দেশের পিছতে সেই চিনাকি আরক্ষী কেজনেই করায়ত্ত করবলিয়া হয়েছে এওঁলোকক মেরাপানী আরক্ষীয়ে গ্রেপ্তার করেছে এজনক গোলাপগঞ্জ জালত পড়িল তিনি দালাল শিবসাগরত গ্রেপ্তার ছয় দালাল দুপর নিশালৈকে অভিযান চলিল ছয়গাঁও আর বকো আরক্ষীর আরক্ষীয়ে গ্রেপ্তার করেছে 13 জন দালালক গরৈমারী আরক্ষীয়ে 5 জন জোরহিমলু আরক্ষীয়ে 2 জন আর খুন্তলি আরক্ষীয়ে গ্রেপ্তার করেছে 5 দালালক নগাঁও জিলাতো চলিল দালাল বিরোধী অভিযান রূপহীহাট থানায় 5 জন সামগ্রী থানায় 1 জন নগাঁও সদর থানায় 1 জন কামপুর থানায় 1 জন রহা থানায় গ্রেপ্তার করেছে 2 দালালক কামরূপ আরক্ষীয়ে গ্রেপ্তার করেছে 8টা দালালক ছয়গাঁওর বিভিন্ন এলাকাত চলিছিল এই অভিযান মানকাছর জেলার বিভিন্ন থানার পর গ্রেপ্তার হয়েছে 5 দালাল বজালি ধুমপথার আরক্ষী চকির পর গ্রেপ্তার 1টা দালালক গুৱাহাটী মহানগৰীতো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 8 জন দালালক বখিষ্ট আৰক্ষীয়ে 1 জন হাতীগাঁও আৰক্ষীয়ে 2 জন আৰু গৰচুক জোৰাবাদ আম্বাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 8 জন দালালক বহুত ক্ষেত্ৰত এটো দেখা যায় যে হয়তো ঘটনাটো সাধাৰণ মারপিট এটাৰ ঘটনা তাতেই এওঁলোকে কি কৰে যে অকল মানুহ এজনে এফআইআর লিখি দিয়াটো ক্রাইম নহয় পঢ়িব নজনা লিখিব নজনা মানুহ এজন আহিছে থানালৈ কিবা ন্যায় বিচাৰি তেওঁক এফআইআর এখন লিখি দিছে যিটো কৈছে সেইটোত আমাৰ কোনো আপত্তি নাই আপত্তিটো হৈছে যে এইসকল মানুহে পইচা লৈ পেলাই এনেকুৱা মানে মেনিপুলেট কৰে ইনফৰ্মেণ্টজনক যে আপোনালোকে এইটো এনেকৈ নিলিখিলে এইটো নকৰিলে আপোনালোকৰ কেছটো বেয়া হৈ যাব কেছটো বেয়া হৈ গ'লে অপজিট পাৰ্টিটোৱে আপোনালোকৰ ওপৰতে উল্টাই কেছ এটা দিব জিৰ' টলাৰেঞ্চৰ ক্ৰাইমৰ এগেইনষ্টত বা ইনজাষ্টিছৰ এগেইনষ্টত জিৰ' টলাৰেঞ্চৰ যি নীতি লৈছে সেই হিচাপতহে এই প্ৰক্ৰিয়াটো আৰম্ভ হৈছে শোণিতপুৰ আৰক্ষীৰ জালত পৰিছে 7 দালাল যোৰহাটৰ বিভিন্ন স্থানৰ পৰা আৰক্ষী আটক কৰিছে একাধিক এজাহাৰ লিখা লোকক গোৱালপাৰা জিলাৰ বিভিন্ন থানাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে 14 জন দালালক হাইলাকান্দি জিলাৰ বিভিন্ন থানা এলেকাৰ পৰা গ্ৰেপ্তাৰ কৰে 9 জনকৈ দালালক করিমগঞ্জ জেলার 7টাকৈ থানা এলাকার 14 গৰাকী এজাহার লিখকক আটক করেছে আরক্ষীয়ে বরপেটা জেলার গ্রেপ্তার 3 দালাল বিগত সময়ত আরক্ষীর পরিবর্তে একাংশ সাধারণ লোকে ধনের বিনিময়ত থানালৈ অহা লোকক লিখি দিছিল এজাহার যার পরিণতিত গোচরের ধারা সংযোজনের ক্ষেত্রত ঘটা বিসঙ্গতির বাবে আইনি মেয়ের পেছর পৰা হারি গৈছিল অপরাধী তার বাবেই মুখ্যমন্ত্রীর নির্দেশত আরক্ষীয়ে চলাইছে থানার দালাল বিরোধী অভিযান ব্যুরো রিপোর্ট মহানগরীর লাল গণেশত শোকাবহ ঘটনা লুর গ্রিল পরি করুণভাবে মৃত্যুক আঁকালি ললে এটি কণমানি শিশুয়ে খেলি থাকা অবস্থাতে সংঘটিত হয় এই মর্মান্তিক ঘটনাটো নেতাজী পথত ভাড়াতিয়া হিসাবে আছিল শিশুটির পরিয়াল ভোগালীর উৎসাহ আনন্দর মাজতে মহানগরীত ঘটন লোর গ্রিল খহি মৃত্যু কণমানি শিশুর ভাড়াতিয়া গৰাকীৰ অসাবধানতাৰ বাবে শিশুটির মৃত্যুর অভিযোগ ইয়ার কোনো ব্রেক বা লক সিস্টেম নাই এনেকুৱা মানে বৃহৎ আৰু গধুর গেট যদি আপোনার কারোবার ঘৰত থাকে তেতিয়াহলে সেইটো বিপদজনক মহানগরীর লাল গণেশর নেতাজী পথত এটি কণমানি শিশুর মৃত্যুয়ে
শোকাহত কৰি পেলাইছে সকলোকে। পদূলিত খেলি থকা অৱস্থাত লুৰ গ্ৰিল পৰি মৃত্যু হল কণমানি শিশুটিৰ। পহিলা মাঘৰ দিনটোতে সংঘটিত হোৱা এই ঘটনাই যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে। কাৰণ কেনেকৈ পৰিবলৈ পালে এই লুৰ গ্ৰিলখন, তাকে লৈ উত্থাপন হৈছে বহু প্ৰশ্নৰ। মানে আমার বাচ্চাটা খেলি আছে, বাচ্চাটার দেউতা এইটু গাড়ি এইটু লই উলাই গল, গেটটু বন্ধ করতে পড়ছে না কেনেক পড়ছে গেটটু মো কব নো, মানে বাচ্চাটো ঠাকুমারে ইমানটো তলত আছিল আর এইটু উপরত আছিল, মই দাউডি ফেলে যাবলে বুদ্ধিটুক টানিছো, বাচ্চাটা যে পড়ি ফেলে যে এনেকা আছে মই বাচ্চাটুক দেখা নাই, একদম বাচ্চাতে এনেকা পড়ি আছে কোনো শব্দ শব্দ নাই, তারপরে কোনবা যেন গেটটু উঠাইছে বাচ্চা তো এনেকা পড়ি আছে, তেতিয়াই মরি গেছে তাই। অঘটন সংঘটিত হোৱাৰ পিছতে শিশুটিক ততাতৈয়াকে হায়াত হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল যদিও পৰৱৰ্তী সময়ত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হয়। কিন্তু দুৰ্ভাগ্যজনকভাৱে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱাৰ পূৰ্বে শিশুটিক চিকিৎসকে মৃত ঘোষণা কৰে। আমি বাচ্চাটোক কোলত লৈ হায়া মেডিকেলত দিছোঁ, কি কৰিছিলোঁ ডক্টৰে কি কৰিছে না কৰিছে কি কৰিছে, পিছতে তাৰ কাকা জেঠা চবে তাক লৈ গ'লে ইমান ভাঙাগুৰ মেডিকেলত লৈ গ'ল। কণমানিটিৰ মৃত্যুৰ পিছতে শোকস্তব্ধ হৈ পৰা পৰিয়ালবৰ্গই ভাড়াঘৰৰ মালিককে জগৰীয়া কৰিছে। কাৰণ ভাড়াঘৰৰ স্বত্বাধিকাৰীক বাৰম্বাৰ কোৱাৰ পিছতো গ্ৰিলখন মেৰামতি কৰি নিদিয়াৰো অভিযোগ উত্থাপিত হৈছে। এই ঘটনাৰ পিছতে পৰিয়ালৰ অভিযোগৰ ভিত্তিত ভগদত্তপুৰ আৰক্ষীয়ে ঘৰৰ গৰাকী জিন্তু ৰয়ক আটক কৰিছে আৰু ইতিমধ্যে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্তও আৰম্ভ কৰিছে। পলেন ভট্টাচাৰ্য ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। 10 মে পৰ্যন্ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ নহয়। 10 মে পৰ্যন্ত চলিব মন্ত্ৰীসভাক লৈ পৰীক্ষা আৰু চলিব কেৱল উন্নয়নৰ দৌৰ। এই কথা স্পষ্ট কৰি দি মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই মন্ত্ৰিত্ব লাভৰ আশাত বন্দীসকলৰ অপেক্ষাৰ সময় পুনৰ বৃদ্ধি কৰিলে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত স্থান পাব বুলি জ্যেষ্ঠ আৰু কনিষ্ঠ বহুকেইগৰাকী বিধায়কে আশাবাদী আছে। উত্তৰ পূবৰ ৰাজনীতিৰ চালুক্য হিচাপে খ্যাতি লাভ কৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত স্থান পোৱাৰ সৌভাগ্য পিছে কাৰ কাৰ হ'ব, সেই প্ৰশ্ন বিগত 8 মাহে চলি আছে। মানে ডক্টৰ শৰ্মাই মন্ত্ৰীসভা গঠনৰ পিছত মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ হ'ব বুলি বিগত 8টা মাহে চলি আহিছে চৰ্চা। এই চৰ্চা চলিহে আহিছে, কাৰ্যকৰী কৰা নাই মুখ্যমন্ত্ৰীয়ে। পিছে নতুন বছৰৰ পহিলা মাহতে হ'ব বুলিও শাসকীয় মিত্ৰজোঁটত চলিছিল চৰ্চা। কিন্তু শনিবাৰে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই স্পষ্ট কৰিলে এই বিষয়ত চলি অহা চৰ্চাক লৈ মুখ্যমন্ত্ৰীয়ে কৈয়ে দিলে, চৰকাৰৰ বৰ্ষপূৰ্তি নোহোৱা পৰ্যন্ত নহয় মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ, মন্ত্ৰীসভাক পৰীক্ষা কৰোঁতে এবছৰ লাগে। মানুহে কাম কৰাৰ ইচ্ছা নোহোৱা হৈ যাব আৰু সেইটো লৈ মোৰ ওচৰত মানুহ অহা যোৱা কৰি থাকিব, সেইকাৰণে এতিয়া ডেভেলপমেণ্টৰ কথা। এয়া মুখ্যমন্ত্ৰীৰ স্পষ্ট কথা। উল্লেখ কৰিব লাগিব যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণত কংগ্ৰেছ এৰি বিজেপিত যোগ দি উপ নিৰ্বাচনৰ জৰিয়তে বিজেপিৰ বিধায়ক হোৱা সুশান্ত বৰগোহাঁই আৰু ৰূপজ্যোতি কুৰ্মীৰ নাম সংযোজন হ'ব বুলি চৰ্চা চলি আছে। লগতে জ্যেষ্ঠ বিজেপিৰ দুজন বিধায়ক, মিত্ৰদল UPPLৰ এজন আৰু AGPৰ এজনে মন্ত্ৰীসভাত স্থান পাব বুলিও চৰ্চা চলিছে। লগতে বৰ্তমানৰ মন্ত্ৰীসভাৰ পৰা দুজনৰ মন্ত্ৰিত্ব বাদ পৰিব বুলিও শাসকীয় দলটোৰ মাজতে চৰ্চা চলি আহিছে। এনে সময়ত মুখ্যমন্ত্ৰীয়ে মন্ত্ৰীসভা সম্প্ৰসাৰণ কৰা নহ'ব বুলি স্পষ্ট কৰি দিয়াত বিৰোধী কংগ্ৰেছে কটাক্ষ কৰিছে চৰকাৰক। বিৰোধী কংগ্ৰেছৰ সাধাৰণ সম্পাদক অপূৰ্ব ভট্টাচাৰ্যই কয়, মন্ত্ৰিত্বৰ দৌৰত থকাসকল হতাশাত ভুগিব। যিসকলে ৰাতিপুৱা উঠিয়েই ললিপপ খাম বুলি ভাবিছে তেওঁলোকলৈ বেয়া লাগিছে। মন্ত্ৰী হ'ম বুলি মুংগেৰী লালকে হাচিন স্বপ্নে দেখিছিল তেওঁলোকলৈ বেয়া লাগিছে। বাকী কথা ক'বলৈ গ'লে মন্ত্ৰীসভা সম্প্ৰসাৰণ কৰে নকৰে, কৰিলেইনো কি হ'ব? স্বাস্থ্যও তেওঁৱে চম্ভালে, পৰিবহণো তেওঁৱে চম্ভালে, কৃষিও তেওঁৱে চম্ভালে, আবকাৰীও তেওঁৱে চম্ভালে, পৰিবহণ বিভাগো তেওঁৱে চম্ভালে, শিক্ষাও তেওঁৱে চম্ভালে, আইন শৃংখলাটো তেওঁ চম্ভালেই। গতিকে আৰু বিৰোধীক নাজেহাল কৰাৰ ঠিকাটো তেওঁৱেই লৈ থৈছে। গতিকে ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।
শিল্পী দিবসৰ প্ৰাক্ষণত শিল্পী পেঞ্চন ঘোষণা চৰকাৰৰ। এইবাৰ 50 গৰাকীক চৰকাৰে দিব শিল্পী পেঞ্চন। মাহে 8,000 টকাকৈ পাব শিল্পী পেঞ্চন। 150 গৰাকী শিল্পীলৈ বাৰ্ষিক পেঞ্চন ঘোষণা কৰা হৈছে। বাৰ্ষিক পেঞ্চনত থাকিব 50,000 টকা। 18 গৰাকী প্ৰয়াত শিল্পীৰ পৰিয়াললৈ 50,000 টকাকৈ এককালীন সাহায্য আগবঢ়োৱা হ'ব। অপূৰ্ণা বৰুৱা আৰু পুলক বেনাৰ্জীলৈ শিল্পী বঁটা। বঁটাত থাকিব নগদ 2,00,000 টকা, প্ৰশস্তিপত্ৰ, চেলেং চাদৰ। অবিনাশ শৰ্মালৈ নটসূৰ্য ফণি শৰ্মা বঁটা, বিষ্ণুৰাম বঁটা সোণাৰাম নাথ আৰু দ্ৰোণ ভূঞালৈ বীৰ ৰাঘৱ মৰাণ বঁটা আগবঢ়োৱা হ'ব উপেন ৰাভা হাকচামক। কাইলৈ কলাক্ষেত্ৰত আয়োজিত হ'বলগীয়া শিল্পী দিৱসত প্ৰদান কৰা হ'ব এই বঁটাসমূহ। আমি এইবাৰ 50 গৰাকী শিল্পীলৈ শিল্পী পেঞ্চন আমি প্ৰদান কৰিম আৰু ঠিক তেনেধৰণে বিভিন্ন ক্ষেত্ৰত যিসকল ব্যক্তিয়ে তেখেতসকলৰ অৱদান সমাজখনলৈ আগবঢ়াইছে 150 গৰাকী ব্যক্তিক বাৰ্ষিক শিল্পী সন্মান এইবছৰ আমি প্ৰদান কৰিম। 18 গৰাকী প্ৰয়াত শিল্পীৰ পত্নীক আমি এককালীনকে 50,000 ধনেৰে আমি তেখেতসকলক সন্মানিত কৰিম আৰু তাৰ লগে লগে অহা কালিলৈ 4 বজাত অনুষ্ঠিত হ'ব লগা এই শিল্পী দিৱসত য'ত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মুখ্য অতিথিৰূপে অংশগ্ৰহণ কৰিব, উক্ত অনুষ্ঠানত প্ৰত্যেক বছৰে অসম চৰকাৰে প্ৰদান কৰি অহা শিল্পী বঁটা ডক্টৰ অপৰ্ণা বুজৰবৰুৱা আৰু পুলক বেনাৰ্জী ডাঙৰীয়াক আমি এই সন্মানেৰে সন্মানিত কৰিম। বছৰটোত মাজে মাজে উপ নিৰ্বাচন হৈ থাকিব লাগে, লগতে বিৰোধী দলৰ একাংশ বিধায়কে দলত্যাগ নকৰাক চৰকাৰক সমৰ্থন দি যাব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কৰা এই মন্তব্যক লৈ এতিয়া সৰব হৈ উঠিছে বিৰোধী কংগ্ৰেছ। কংগ্ৰেছৰ দাবী মুখ্যমন্ত্ৰীৰ মন্তব্য স্ববিৰোধী আৰু আত্মবিশ্বাস হেৰুৱাই তেওঁ এই মন্তব্য কৰিছে। আকৌ ৰাজ্যত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন। মাজে মাজে ৰাজ্যত অনুষ্ঠিত হৈয়ে থাকিব উপ নিৰ্বাচন। এই কথা শনিবাৰে নগাঁৱত সাংবাদিকৰ সন্মুখত সদৰি কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উপ নিৰ্বাচন হ'ব লাগে, কিন্তু কোভিডৰ কাৰণে নিৰ্বাচনী আয়োগে দেশত যিমান উপ নিৰ্বাচন আছে এটাও কৰা নাই। মই ভাবোঁ আৰু 40-45 দিনৰ ভিতৰত কোভিডৰ পৰিৱেশ সাম কাটিব, তেতিয়া উপ নিৰ্বাচন এবাৰেই হ'বনে আৰু হোৱাৰ সম্ভাৱনা আছে? উপ নিৰ্বাচন এই বছৰটোত মাজে মাজে 5 বছৰত হৈ থাকিব। লগতে মুখ্যমন্ত্ৰীয়ে কলে দল ত্যাগ নকৰিলেও বহু বিধায়কে চৰকাৰৰ পক্ষত থাকিব। কংগ্ৰেছী বিধায়ক শশীকান্ত দাসক লগত লৈ মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কলে শশীকান্তক কংগ্ৰেছে নিলম্বন কৰিছে, তেওঁ চৰকাৰৰ লগত আছে। ৰহা সমষ্টিৰ বিধায়কজন মোৰ লগতে আছে, আছেনে ইয়াতে? মই এইটোকে কলোঁ যে মোৰ লগতে আছে আৰু, তাৰ সাংবাদিকক ইমান ক'ব নালাগে না, এটা ক'লে বুজি পায়। বিৰোধীটো শূন্য হ'ব নোৱাৰে, কিন্তু বিৰোধী ডেফিনেটলি কমি থাকিব যদি চৰকাৰে ভাল কাম কৰে। চৰকাৰে বেয়া কাম কৰিলে বিৰোধী বাঢ়িব। চব জেগাত যোনে য'ত আছে তাতে আমাৰ হৈ থাককচোন। মুখ্যমন্ত্ৰীৰ এই মন্তব্যক লৈ দেওবাৰে সৰব হৈ উঠিল বিৰোধী কংগ্ৰেছৰ সাধাৰণ সম্পাদক অপূৰ্ব কুমাৰ ভট্টাচাৰ্য। ভট্টাচাৰ্যই কলে মুখ্যমন্ত্ৰীৰ মন্তব্য স্ববিৰোধী, এবাৰ দল এৰি বিজেপিত যোগ দিয়াৰ কথা কয় আৰু এতিয়া কৈছে দলত থাকিয়ে বিৰোধীৰ বিধায়কে চৰকাৰক সমৰ্থন দিব, এয়া আত্মবিশ্বাস হেৰুৱাই কোৱা কথা। যোৱাকালি তেওঁ নগাঁৱত ৰখা বক্তব্য আচলতে তেওঁৰ স্ববিৰোধী হৈছে। এটা সময়ত তেওঁ বিৰোধী নাই বুলিয়ে কৈছে, বিৰোধীৰ প্ৰাসংগিকতা নাই বুলি কৈছে, আকৌ কয় বিৰোধীত থাকিও আমাৰ দলৰ লগত থাকিব। তাৰমানে এজন দুৰ্বল মানুহ যান আত্মবিশ্বাস নাই, তেনে মানুহেই এনেধৰণৰ আবুল তাবুল বকে। উল্লেখযোগ্য যে নিজ দল এৰি শাসকীয় বিজেপি যোগ দিয়াৰ বাবে থাওৰা, মৰিয়নি আৰু ভৱানীপুৰত অনুষ্ঠিত হৈছিল উপ নিৰ্বাচন। লগতে বিধায়ক পৰলোকগামী হোৱাৰ বাবেও উপ নিৰ্বাচন অনুষ্ঠিত হৈছিল তামোলপুৰ আৰু গোসাইগাঁও সমষ্টিত। এতিয়া আৰু কোন কোন সমষ্টিত উপ নিৰ্বাচন হয় সেয়া নিৰ্ভৰ কৰিব ৰাজনীতিৰ চাণক্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অংকৰ ওপৰত। ব্যুৰ' ৰিপৰ্ট, News 18, অসম, নৰ্থ ইষ্ট। বাতৰি পৰৱৰ্তী অংশলৈ যাম, কিন্তু তাৰ পূৰ্বে ল'ম এটা বাণিজ্যিক বিৰতি। IIT, IIMলৈ এতিয়াও বহু দূৰ। জটিল প্ৰৱেশিকা পৰীক্ষাৰ প্ৰাচীৰ ভাঙে কেনেকৈ? IIT, IIMত বিভিন্ন সময়ত শিক্ষা গ্ৰহণ কৰা সফল অসমীয়াৰে আজিৰ কম্পিটিটিভ ছাকচেছ কনভাৰ্চেশ্যনৰ দ্বিতীয় খণ্ড IIT, IIMলৈ বহু দূৰ। এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাৰ সৈতে 7:50
কেৱল নিউজ 18 অসম নৰ্থ ইষ্টত। পুনৰ স্বাগতম। ভোগালী বিহুৰ পৰম্পৰা হাজোৰ চিলিগুৰিত অনুষ্ঠিত হ'ল ঘোঁৰা খেল প্ৰতিযোগিতা। জাগীৰোডৰ বাৰুকটা কোঁৱৰ গাঁৱত তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে কুকুৰা যুঁজ। ৰাজ্যত অব্যাহত আছে ভোগালীৰ আনন্দ। কোভিডৰ এছঅপি মানি ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হৈছে নানা ধৰণৰ খেল ধেমালি। তীৰ্থনগৰী হাজোৰ শিলিগুৰিতো ভোগালী বিহু উপলক্ষে অনুষ্ঠিত কৰা হ'ল পৰম্পৰাগত ঘোঁৰা খেল প্ৰতিযোগিতা। নীলকণ্ঠ প্ৰগতি গোষ্ঠীৰ উদ্যোগত ব্ৰহ্মপুত্ৰৰ বালিচৰৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত অনুষ্ঠিত হ'ল এই ঘোঁৰা খেল প্ৰতিযোগিতা। হাজো মুকালমুৱা খালেকমাৰাকে ধৰি বিভিন্ন প্ৰান্তৰ পৰা অহা ঘোঁৰাই এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিলে। ঘোঁৰা খেল উপভোগ কৰি আপ্লুত হ'ল উপস্থিত দৰ্শকো। এই প্ৰতিযোগিতাত প্ৰথম স্থান প্ৰাপক মাৰ আশীৰ্বাদে লাভ কৰিলে এখন হিৰো বাইচাইকেল আৰু দ্বিতীয় স্থান প্ৰাপক ৰবটে লাভ কৰিলে এখন ষ্টেণ্ড ফেন। হাজো সমষ্টিৰ অন্তৰ্গত শিলগুৰি নীলকণ্ঠ প্ৰগতি গোষ্ঠীৰ উদ্যোগত আমি তিনিদিনীয়াকৈ ভোগালী উৎসৱ অনুষ্ঠিত কৰিছোঁ। আজি দ্বিতীয় আমাৰ দিনাৰ কাৰ্যসূচী ঘোঁৰা খেল আছিল। এই ঘোঁৰা খেলত আমাৰ যথেষ্ট দলবিলাক আহিছে। খেলখন আমাৰ ইমানেই ভাল লাগিছে। সুন্দৰ ঠাই বালিচৰত আৰু আমাৰ ব্ৰহ্মপুত্ৰ বালিচৰত আৰু সকলোৱে মানে অংশগ্ৰহণ কৰিছে আৰু আমাৰ এইটো প্ৰথম পদক্ষেপ। এই পদক্ষেপ হিচাপে ৰাইজৰ পৰা এটা সঁহাৰি পাইছোঁ। ইফালে জাগীৰোডৰ বাৰুকটা কোঁৱৰ গাঁৱত পৰম্পৰা ৰক্ষা কৰি অনুষ্ঠিত হ'ল কুকুৰা যুঁজ। মাঘ বিহুৰ দিনাৰে পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে এই কুকুৰা যুঁজ। পশু পক্ষীৰ যুঁজক লৈ উচ্চতম ন্যায়ালয়ৰ নিষেধাজ্ঞা থকাৰ পিছতো অতীতৰ পৰম্পৰা ধৰি ৰখাৰ স্বাৰ্থতেই এইদৰে কুকুৰা যুঁজ অনুষ্ঠিত কৰিলে স্থানীয় লোকসকলে। উচ্চতম ন্যায়ালয়ে আমাক ৰাইজলৈ বিশেষভাৱে কিবা আইন বনাই দিছিলে, কিন্তু আমি সেইবিলাকো মানিবলৈ চেষ্টা কৰিছোঁ। কিন্তু কথাটো হৈছে কি, ৰাইজৰ বিপুল দাবীত আমি কমিটিয়ে পাতিবলৈ বাধ্য হৈছোঁ। কাৰণ ৰাইজে ইমান দাবী কৰিছে যে আজি 76 বছৰ এখন পুৰণা খেলপথাৰ আৰু অসমীয়া পৰম্পৰা ৰক্ষা কৰিবৰ কাৰণে উচ্চতম ন্যায়ালয়ৰ ৰায়টো অপমান কৰিবলৈ বিচৰা নাই, কিন্তু সংস্কৃতি ৰক্ষাৰ কাৰণে আচলতে এই খেলপথাৰখনত আজি খেলখন আমি অনুষ্ঠিত কৰিছোঁ। হাজোৰ পৰা ধীৰাজ দাস আৰু জাগীৰোডৰ পৰা অজয় পাল, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু খবৰ আছে, এটা বাণিজ্যিক বিৰতিৰ সময়। IIT IIMলৈ এতিয়াও বহুতৰ জটিল প্ৰৱেশিকা পৰীক্ষাৰ প্ৰাচীৰ ভাঙে কেনেকৈ? IIT IIMত বিভিন্ন সময়ত শিক্ষা গ্ৰহণ কৰা সফল অসমীয়াৰে আজিৰ কম্পিটিটিভ ছাকচেছ কনভাৰ্চেশ্যনৰ দ্বিতীয় খণ্ড IIT IIMলৈ বহুতৰ। এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাৰ সৈতে 7:50 কেৱল নিউজ 18 অসম নৰ্থ ইষ্টত।